সো প্ৰথমে আজি ভিডিঅ'টো তোমালোকৰ ভালদৰে শিকাম তোমালোকে কেনেদৰে কাষ্ট চাৰ্টিফিকেটখন তোমালোকে ডিজিটেল বনাবলৈ যিহেতু কাষ্ট চাৰ্টিফিকেটখন তোমালোকৰ ডিজিটেলটো প্ৰয়োজন হয় সেইকাৰণে যোনবিলাকে বৰ্তমানলৈকে এতিয়া কাষ্ট চাৰ্টিফিকেটখন ডিজিটেল নাই তোমালোকে ভিডিঅ'টো চাই লোৱা আৰু তোমালোকে মানে এই ভিডিঅ'টো চাই পেলাই তোমালোকে কাষ্ট চাৰ্টিফিকেটখন তোমালোকে ডিজিটেল বনাব পাৰিবা ঠিক আছে সো ভিডিঅ'টো শেষলৈকে চাই থাকিব মই ধুনীয়াকৈ A to Z কেনেদৰে তোমালোকে ডিজিটেল কাষ্ট বনাব লাগিব আৰু ডকুমেণ্ট কি লাগিব সকলো ডিটেইলছ তোমালোকে এই ভিডিঅ'টোৰ পৰা গম পাই যাবা তো ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিবা বলক এতিয়া স্ক্ৰীনত দেখাই সো গুগল ক্ৰোম বা গুগলত গৈ সাৰ্চ কৰিবা সেৱাসেতু বুলি সাৰ্চ কৰাৰ পিছত তোমালোকে ঠিক এনেদৰে এটা পেজ খোল খাই যোৱা ওয়েলকাম টু সেৱাসেতু তাৰপিছত তোমালোকে ধুনীয়াকৈ ইয়াত ধুনীয়াকৈ সাৰ্চ কৰি পেলাই তোমালোকে পোনপ্ৰথমে ইয়াত লগইন কৰিব লাগিব যদি লগইন কৰিব নাজানো মই ভিডিঅ'টো দি থৈ দিছোঁ ধুনীয়াকৈ ডেছক্ৰিপশ্যন বক্সত মই লিংক দি দিম তাৰ পৰা চাই মানে তোমালোকে লগইন কৰিব পাৰিবা সো পোনপ্ৰথমে তোমালোকে এই বটনটো ক্লিক কৰিবা ক্লিক কৰি তলৰ যোনটো লগইন এণ্ড ৰেজিষ্টাৰ অপশ্যনটো অহা পাইছে সো তাত ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত যোনটো চিটিজেন অপশ্যনটো হয় চিটিজেনত ক্লিক কৰি দিবা চিটিজেনত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰাৰ পিছত তোমালোকে দেখা পাবা তোমালোকে ইউজাৰ নেম এণ্ড পাছপৰ্ট আহিব সো তোমালোকৰ কোনটো ইউজাৰ নেম আৰু পাছপৰ্ট আছিলে সো তোমালোকে দি ল'বা যদি পুনৰ নতুনভাৱে কৰিছে তেনেহ'লে নিউ ইউজাৰ্ছত গৈ পেলাই তোমালোকৰ ফোন নম্বৰটো আৰু তোমালোকৰ ইউজাৰ নেমটো ধুনীয়াকৈ বনাই পেলাই ক্ৰিয়েট কৰি ল'বা ঠিক আছে তাৰপিছত তোমালোকে ইউজাৰ নেমটো আৰু পাছপৰ্ট দি পেলাই তোমালোকে চিংইনত ক্লিক কৰিবা সো এইটো মই ফিল আপ কৰি দিওঁ যোনটো প্ৰচেছিং ৰিকুৱেষ্ট সো এনেদৰে আহিব তো অকণমান ৱেইট কৰিবা তাৰপিছত তোমালোকৰ যোনখন পেজত হয় সো তোমালোকে এনেকৈ খোল খাই যাব সো তোমালোকে এতিয়া ধৰক কি এপ্লাই কৰিছিলে এনেদৰে চাব পাৰিবা যিহেতু মোৰ যি এপ্লাই কৰিছিলে এনেদৰে আহিব ঠিক আছে এতিয়া তোমালোকক মই দেখাই দিম যে কেনেদৰে তোমালোকে এতিয়া কাষ্টখন মানে বনাবা ঠিক আছে যদি তোমালোকে অলৰেডি মানে অফলাইনখন আছে তেনেহ'লে তোমাৰ কাৰণে মানে ভাল খবৰ তোমালোকে মানে সোনকালে পাই যাবা যদি তোমালোকৰ যদিহে নাই তেনেহ'লে তোমালোকৰ ৰিলেটেড কাবাৰ যদি আছে তো সেইখন আপলোড দিব লাগিব ঠিক আছে মই দেখাই দিছোঁ বাৰু কেনেদৰে কৰিব লাগে সো তোমালোকে চ'ৰ্চ এণ্ড ডিভাইচত তোমালোকে গৈ চাৰ্চ কৰিবা সব পোনপ্ৰথমে তোমালোকে ভিউ ইয়ৰ এপ্লিকেশ্যনটো অল্ড ভাৰ্চনৰ পৰা ক্লিক কৰি ল'বা কাৰণ অল্ড ভাৰ্চনৰ কৰিলে তোমালোকে বহুতো মানে ভালকৈ সুবিধা পাবা সো এইটো যিহেতু ফাৰ্ষ্ট দি পেলাই তোমালোকে চাৰ্টিফিকেটটো লিখি দিবা দি পেলাই চাৰ্চ কৰি দিবা সো মই চাৰ্চ কৰি দিছোঁ দিয়াৰ পিছত এইটো দেখা পাইছে ইয়াত তোমালোকে যোনটো SC চাৰ্টিফিকেট হয় সো এইটো নাযাবা তোমালোকে যিহেতু বেকৱাৰ্ড ক্লাছৰ হয় যোনটো মানে কাষ্টৰ হয় তোমালোকে যাবা সো যিহেতু মোৰ বেকৱাৰ্ড ক্লাছৰ হয় সো সেইকাৰণে বেকৱাৰ্ড ক্লাছত চাৰ্চ কৰিছোঁ মানে ক্লিয়াৰ কৰিছোঁ ঠিক এনেদৰে আহিব ষ্টুডেণ্টছ অফ দি কি বুলি কয় অফ বেকৱাৰ্ড ক্লাছেছ যোনটো OBC আৰু MOBC সো প্ৰথম গাইডলাইনখিনি চাই ল'বা কি কৰিব দিছে তাৰপিছত এতিয়া মই এপ্লাই নাওত ক্লিক কৰি দিছোঁ সো তোমালোকে এপ্লাই নাওত ক্লিক কৰি দিবা ক্লিক কৰাৰ পিছত ঠিক এনেদৰে আহি যাব যিহেতু এইটো দেখাইছে 30 দিনৰ ভিতৰত পাবা কিন্তু 30 দিন নালাগে মানে সোনকালে আহি যাব চাই লোৱা তোমালোকে ইয়াত ফিজটো দিব লাগিব মাত্ৰ 30 টকা ইয়াত তোমালোকে দিব লাগিব যোনটো দেখা পাইছা তোমালোকৰ ভাষাটো দিব লাগিব ইংৰাজীত ল'ব বিচাৰা নে অসমীয়াত ল'ব বিচাৰা সো এইটো চিলেক্ট কৰিবা তোমালোকে তো কাষ্ট চাৰ্টিফিকেটখন তোমালোকক ইংলিছত লাগে নে অসমীয়াত লাগে তো চাই ল'বা সো মই ইংলিছতে চিলেক্ট কৰিছোঁ বাকী তোমালোকে ইয়াত যোনটো এপ্লিকেশ্যন মানে আবেদনকাৰী নাম কাৰ কাৰণে এপ্লাই কৰিছে তো নামটো দি দিবা যোনটো দেখা পাইছে এপ্লিকেশ্যন আবেদন মানে কিহৰ কাৰণে কৰিছে OBC আৰু MOBC সো ইয়াত তোমালোকে দেখা পাব নেম অফ দি এপ্লিকেণ্ট যোনটো আবেদনকাৰী নামটো দি দিবা তাৰপিছত যোনটো মোবাইল নম্বৰটো যিহেতু অলৰেডি থাকিবই যিহেতু তোমালোকে লগইন কৰোঁতে দেখা পাবই বাকী এইটো জেণ্ডাৰটো দিবা মেল ফিমেল যি হয় বাকী তোমালোকৰ যোনকেইটা তোমাৰ ষ্টাৰ মাৰ্ক আছে সো ষ্টাৰ মাৰ্ককেইটা দিব লাগিব ইয়াত তোমালোকে ডেট অফ বাৰ্থটো দিব লাগিব যোনটো হয় ডেট অফ বাৰ্থটো চিলেক্ট কৰিবা চিলেক্ট কৰি পেলাই দি দিবা বাকী চোৱা বাকী ইয়াত দিবা ফাদাৰ নেম মাদাৰ কাষ্টটো দি দিবা তোমালোকে যোনটো কাষ্টৰ হয় তোমালোকে দি দিবা সো মই আমাৰ যিহেতু OBC হয় OBCৰ যাৰ কৰি দিছোঁ তাৰ য়োগী হয় সো মই লগাই দিছোঁ সেইটো যোনটো খাইছে য়োগী নাথ অপশ্যনটো সো ইয়াত চিলেক্ট কৰি দিবা বাকী এইটো উপজাতি যদি তোমালোকে চিলেক্ট কৰিব বিচাৰা তো চিলেক্ট কৰিবা নহ'লে মানে যোনটো ষ্টাৰ মাৰ্ক আছে সো ৰেড কালাৰ সো এইটো মানে দিয়াটো কম্পালচৰি হয় বাকী ঠিকনাটো দি দিবা প্লেচ দি দিবা বাকী মানে আধাৰ কাৰ্ডৰ মতে দি দিবা তাৰপিছত ঘৰ নম্বৰ দিবা ৰাজ্য যিহেতু অসম ষ্টেট চিলেক্ট হৈ আছে তাৰপিছত ডিষ্ট্ৰিক্টখন চিলেক্ট কৰিবা কোনখন ডিষ্ট্ৰিক্টৰ হয় মৰিগাঁও নগাঁও যোৰ হয় বা কোনখন ডিষ্ট্ৰিক্টৰ হয় তোমালোকে চিলেক্ট কৰিবা তাৰপৰা তোমাৰ চাব ডিভিজনটো চিলেক্ট কৰিবা ক'ৰ হয় বাকী তোমালোকে ইয়াত যোনটো চাৰ্কল অফিচ হয় চাৰ্কল অফিচটো চিলেক্ট কৰিবা মৌজা চিলেক্ট কৰিবা তাৰপিছত গাঁওখনৰ নামটো ইয়াত দিবা তাৰপৰা পুলিচ থানাখনৰ নাম দিবা তাৰপিছত তোমালোকে ডাকঘৰটো দিবা আৰু পিনক'ডটো দি পেলাই যোন 7 অপশ্যনত ক্লিক কৰি দিবা সো মই এইকেইটা ফিল আপ কৰি লওঁ দি পেলাই মই ছেভ কৰি দিছোঁ 7 নেক্সট অপশ্যনত ক্লিক কৰি দিবা তাৰপিছত ঠিক এনেদৰে আহি যাব আৰ ইউ ডি চিয়'ৰ সো য়েছ কৰি দিবা য়েছ কৰাৰ পিছত অলপ অকণমান ৱেইট কৰিবা ৱেইট কৰাৰ পিছত যোনটো দেখিছা ইয়াত দেখা আছে দেখিছা দি এপ্লিকেণ্ট চাব কাষ্ট ফিল অফ ৰিকুইড যিহেতু যোনকেইটা দিব লাগে সো কেইটা ফিল ৰিকুইড কৰি দিব লাগিব ঠিক আছে তোমালোকে এইটো বেক কৰি পেলাই তোমালোকে দি দিব পাৰিবা সো মই এইটো দি দিওঁ তাৰপিছত এটা নতুন পেজ মানে খোল খাই যাব সো তোমালোকে ইয়াত যিহেতু দেখা পাইছে ছাকচেছ ইয়ৰ এপ্লিকেশ্যন হেজ বিন ছেভ ইয়ৰ ড্ৰাফ্ট
চ' ইয়াত তোমালোকে আহিব ইয়াত তোমালোকে যিহেতু পাছপৰ্ট চাইজৰ ফটো এখন দিব লাগিব যেনে এপ্লিকেশ্যন ফটো দেখা পাইছে ইয়াত দিব লাগিব প্ৰুফ অফ ডেট অফ বাৰ্থ ওৱান অফ দি বাৰ্থ ইয়াত তোমালোকে ডেট অফ বাৰ্থৰ কাৰণে তোমালোকে মানে প্ৰুফৰ কাৰণে আধাৰ কাৰ্ড দিব পাৰা পেন কাৰ্ড দিব পাৰা বা এডমিট কাৰ্ডখন দিব পাৰা তাৰপিছত তোমালোকে ইয়াত যোনটো প্ৰুফ অফ দি ৰেচিডেণ্ট ওৱান পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট চ' তোমালোকে ইয়াত যোনখন PRC হয় চ' PRCখন দিব পাৰা যিহেতু তোমালোকৰ PRC যদি নাথাকে তোমালোকে ইয়াত যোনখন আধাৰ কাৰ্ডখন হয় চ' ইয়াত আধাৰ কাৰ্ডখন দিব পাৰা বাকী ইয়াত দেখা পাব কাষ্ট অফ দি ফাদাৰ যদি কাষ্টখন দেউতাৰ আছে চ' দিব পাৰা ঠিক আছে বাকী এতিয়া এইকেইটা মই ফিল আপ কৰি দিওঁ ইয়াত তোমালোকে যোনটো এপ্লিকেশ্যন ফটো হয় চিলেক্ট কৰি পেলাই এপ্লিকেশ্যন ফটো চিলেক্ট কৰিবা বাকী ইয়াত তোমালোকে কি দিব বাৰ্থ চাৰ্টিফিকেট যদি আছে দিব পাৰা নহ'লে তোমালোকে যদি ক্লাছ 10ৰ মেট্ৰিকৰ এডমিটখন আছে চ' মেট্ৰিকৰ এডমিটখন দিব পাৰা চ' মই ইয়াত মেট্ৰিকৰ এডমিটখন দি দিওঁ বাকী ইয়াত যোনটো তোমালোকে দেখা পাইছা ইয়াত তোমালোকে কি মানে দিব পাৰা চ' মানে প্ৰুফৰ কাৰণে চ' মই ইয়াত দি দিওঁ আধাৰ কাৰ্ডখন চ' মই আধাৰ কাৰ্ডখন চিলেক্ট কৰিছোঁ বাকী কাষ্ট অফ দি ফাদাৰ যদি তোমাৰ দেউতাৰ ধৰি লওক কাষ্টখন আছে চ' কাষ্টখন দি দিবা ইয়াত চিলেক্ট কৰি পেলাই বাকী মানে ইয়াত দিলেও দিবা নিদিলে মানে এইটো অপশ্যনেল হয় যোনটো দেখা পাইছা যোনটো ৰেড দিয়া হয় তাৰপিছত যোনটো ছাবমিট অপশ্যনত ক্লিক কৰি দিবা চ' মই ছাবমিটত ক্লিক কৰি দিছোঁ ছাবমিটত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিব লাগিব ছাবমিট কৰাৰ পিছত ঠিক এনেদৰে আহি যাব যোনটো দেখা পাইছা এটা পেজ খোল খাই যাব চ' তোমালোকে এবাৰ ফৰ্মখন ভালদৰে চেক কৰি ল'বা তাৰপিছত তোমালোকে যোনটো প্ৰিণ্ট হয় প্ৰিণ্টটো কৰি ল'ব পাৰা নহ'লে তোমালোকে মেক পে'মেণ্টত ক্লিক কৰি দিবা চ' মেক পে'মেণ্টত ক্লিক কৰাৰ পিছত ঠিক এনেদৰে আহি যাব তোমালোকৰ যিহেতু তোমালোকে ইয়াত 40 টকা পে' কৰিব লাগিব চ' তোমালোকে ইয়াত চিলেক্ট কৰিবা যোনটো পে'মেণ্ট গেটৱে হয় চ' তাত চিলেক্ট কৰি পেলাই যোনটো চিলেক্ট বেংকত গৈ তোমালোকে য়েছ বেংক চিলেক্ট কৰিবা তাৰপিছত তোমালোকে যোনটো এগ্ৰি অপশ্যনটো হয় তাত ক্লিক কৰিবা যোনটো প্ৰচিড টু পে'মেণ্টত ক্লিক কৰি দিবা প্ৰচিড টু পে'মেণ্টত ক্লিক কৰাৰ পিছত তোমালোকে এনেকৈ যোনটো GST নম্বৰ এটা আহি যাব GSR চ' তোমালোকে এইটো স্ক্ৰীনশ্বট মাৰি ল'বা যদি তোমালোকৰ পে'মেণ্টটো ফেইল হয় তোমালোকে তাত ৰিপৰ্ট মাৰি পেলাই পে'মেণ্টটো ৰিটাৰ্ণ পাব পাৰা ঠিক আছে তোমালোকৰ পে'মেণ্টটো যিহেতু এবাৰতে কৰিবৰ কাৰণে তোমালোকে যোনটো পেজটো হয় পেজটো তোমালোকে মানে বেক কৰি নিদিবা ঠিক আছে তাৰপিছত যোনটো অপশ্যনটো হয় মানে বক্সটোত ক্লিক কৰিবা ক্লিক কৰি তললৈ যাবা যোনটো পে'মেণ্ট গেটৱেত হয় তাত ক্লিক কৰি দিবা পে'মেণ্ট গেটৱেত ক্লিক কৰাৰ পিছত অকণমান ৱেইট কৰিব লাগিব ৱেইট কৰাৰ পিছত মানে তোমালোকৰ পে'মেণ্টটো যিটো UPI হয় বা ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড ঠিক এনেদৰে তোমালোকে পে'মেণ্টটো কৰিব পাৰিবা ক্ৰেডিট কাৰ্ড আছে ডেবিট কাৰ্ড আছে UPI আছে চ' তোমালোকে ইয়াত যোনটো UPI অপশ্যনটো হয় তাত ক্লিক কৰি দিবা ক্লিক কৰি পেলাই তোমালোকে যোনটো দেখা পাইছা স্কেন QR কোড ফৰ দ্য UPI এপ প্ৰচেছ টু দি পে'মেণ্ট তো চ' QRখন কৰি পেলাই তোমালোকে এখন স্ক্ৰীনশ্বট মাৰি পেলাই তোমালোকে যোনটো যিকোনো এপ চলোৱা যোনটো হয় মুভিকো হয় ফোনপে' গুগল পে' পে'টিএম যি ইউজ নকৰা তাত গৈ পেলাই তোমালোকে এইটো স্কেন কৰি পেলাই পে'মেণ্টটো দি পেলাই তোমালোকে এই পেজটোত আহি যাবা চ' মই পে'মেণ্টটো দি দিওঁ যিহেতু মই পে'মেণ্টটো অলৰেডি কৰি দিলোঁ কৰাৰ পিছত তোমালোকৰ বেক নাহিবা অলপ সময় ৱেইট কৰিবা চ' মই ৱেইট কৰি দিলোঁ ৱেইট কৰাৰ পিছত যোনটো ভিউ একন'লেজমেণ্ট নংটো হয় তাত ক্লিক কৰি পেলাই তোমালোকে ভিউ মানে একন'লেজমেণ্ট নংটো তোমালোকে ডাউনলোড কৰি ল'বা চ' মই এবাৰ দেখাই দিওঁ কেনেদৰে আহিব পাৰে তোমালোকৰ যোনখন একন'লেজমেণ্ট নংটো ঠিক তেনেদৰে আহি যাব অহাৰ পিছত তোমালোকে ইয়াক ডাউনলোড কৰি ধুনীয়াকৈ ডাউনলোড কৰি থৈ দিবা আৰু তোমালোকে মাজে মাজে চেক কৰি থাকিব লাগিব ঠিক আছে তাৰপিছত তোমালোকে এই যোনখন প্ৰিণ্টটো হয় চ' ইংলিছ আৰু অসমীয়া দুইটাতে প্ৰিণ্ট কৰিব পাৰিবা চ' দুইটাতে কোনোবা এটা ক্লিক কৰি পেলাই তোমালোকে প্ৰিণ্টটো ডাউনলোড কৰি ল'বা ঠিক আছে তাৰপৰা এতিয়া তোমালোকে 30 দিন অপেক্ষা কৰিব লাগিব যিহেতু 30 দিনৰ আগতে তোমালোকৰ হৈ যাব চ' তোমালোকে কি কৰিবা কেনেদৰে চেক কৰিবা মই দেখাই দিছোঁ তাৰপিছত তোমালোকে ইয়াত দেখা পাব যোনটো চাৰ্চ বাই এপ্লিকেণ্ট চ' ইয়াত তোমালোকে ৰেফাৰেঞ্চ নম্বৰটো দিবা চ' তাৰ পৰা কপি কৰি পেলাই যোনটো ফাইন অপশ্যনত ক্লিক কৰি দিবা চ' ক্লিক কৰাৰ পিছত তোমালোকৰ যোনখন মানে যোনটো তোমালোকে এপ্লাই কৰিছা যিহেতু কাষ্ট চাৰ্টিফিকেটখন এপ্লাই কৰিছিলা চ' কাষ্ট চাৰ্টিফিকেটখন তোমালোকে এনেদৰে আহি যাব ধুনীয়াকৈ অহাৰ পিছত তোমালোকে তাত ভিউ কৰি চাব পাৰিবা যদি ডাউনলোড হয় চ' ডাউনলোড কৰিব দিবা ঠিক আছে যদি ডাউনলোড যেতিয়া কৰিব পাৰে মই ভিডিঅ' বনাই দিম ধুনীয়াকৈ চাই ল'বা যদি ভিডিঅ'টো চাই ভাল পালা লাইক কমেণ্ট আৰু লগৰ বন্ধুবোৰক শ্বেয়াৰ কৰিব নাপাৰিব যদি চেনেলটো নতুনভাৱে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অন কৰিব এইকাৰণে নাপাৰিব যাতে এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন ভিডিঅ' এই চেনেলটো পাই থাকিব তো থেংক ইউ ফৰ ৱাচিং